নমস্কাৰ তোমালোক আটাইকে স্বাগতম জনাই আজিৰ পাঠ আলোচনা কৰিবলৈ লৈছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকলৈ লৈ আহিছোঁ এটি সুন্দৰ কবিতা ইংৰাজী কবিতা ঠিক আছে এই কবিতাটো হ'ল তোমালোকৰ চতুৰ্থ শ্ৰেণীৰ ইংৰাজীৰ ইংৰাজী কিতাপৰ প্ৰথমটো লেচন ঠিক আছে প্ৰথমটো লেচনতে অতি সুন্দৰ কবিতা এটা দিয়া আছে অ'হ লুক এড দা মোন নামৰ এটা কবিতা আছে আজি আহা সেই কবিতাটো আমি পঢ়িম তাৰ অসমীয়া অৰ্থ কি কোনটো শব্দৰ অৰ্থ কি আমি সকলোবোৰ জানিম ঠিক আছে তেনেহ'লে তোমালোকে কিতাপখন লৈ সাজু হোৱা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই এতিয়া সুন্দৰকৈ পঢ়ি দিম তোমালোকে মন দিবা অ'হ লুক এট দ্য মু অ'হ লুক এট দ্য মোন শ্বি ইজ চাইনিং আপ দ্য এয়াৰ অ'হ মাদাৰ চি লুকছ লাইক এ লেম্প ইন দ্য এয়াৰ লাষ্ট উইক শ্বি ৱাজ স্মলাৰ এণ্ড চেপ লাইক এ বৌ বাট নাও চি ইজ গ্ৰৌন বিগাৰ এণ্ড শ্বেপ লাইক এন অ' মই ছাত্ৰ ছাত্ৰীসকল অতি সুন্দৰ কবিতা এতিয়া মই তোমালোকক অসমীয়া অৰ্থ আৰু শব্দ অৰ্থবোৰ কৈ যাম তোমালোকে ভালকৈ মন দি শুনি যাবা ঠিক আছে অ' লুক এট দ্য মোন অ' লুক এট দ্য মোন লুক মানে কি চোৱা মোন মানে জোন বাইশ নম্বৰ জোন চন্দ্ৰ হয় নম্বৰ ত কি কৈছে অ' লুক এট দ্য মোন তাৰমানে অহ জোনটোলৈ চোৱা শি ইজ চাইনিং আপ দেয়াৰ তাই সৰু ওপৰত জিলিকি আছে চাইনিং মানে জিলিকি থকা দে আৰ মানে তাক ঠিক আছে অক এন দ্য এয়া তাৰমানে কৈছে অ মা তাই দেখাত বতাহত থকা চাকিৰ নিচিনা লাষ্ট উইক শ্বি ৱা স্মলাৰ লাষ্ট উইক মানে কি শেষৰ সপ্তাহটোত শ্বি ৱা স্মলাৰ তাই সৰু আছিল এতিয়া যি এনেকুৱা দেখাই আছে তাতকৈ সৰু আছে এনছেপ্ট লাইক এ ব আৰু তাই বৌ মানে কি ধেনু ধেনুৰ আকাৰৰ এটা লৈছিল চেপ মানে চেপ কি আকাৰ লোৱা কাৰণে আৰু তাই কি কেনেকুৱা আছিলে ধনু আকাৰো আছিলে বাট নাও শ্বি ইজ গ্ৰৌন বিগাৰ আৰু এতিয়া তাই কি হৈছে ডাঙৰ হৈছে এন চেপ লাইক এন অ' আৰু দেখাত কেনেকুৱা হৈছে অ'ৰ দৰে হৈছে বুজি পাইছানে বাৰু ঠিক আছে আশা কৰিছোঁ তোমালোকে সুন্দৰকৈ কবিয়াটো বুজি পাইছা এতিয়া অহা এই কবিতাত থকা শব্দ কিছুমানৰ অৰ্থ মই লিখি দিওঁ চাবা মই লিখি দিছো তোমালোকে বহি টুকি ল'বা লোক লোক মানে হ'ল কি চোৱা হয়নে মোন মোন মানে কি অ জোন বাই জোন হয়নে বাৰু বা চন্দ্ৰ চি চি মানে কি টাই শ্বাইনিং যি লিখি থকা আপ ওপৰত দেয়াৰ তাঁত মাদাৰ মাদাৰ মানে তোমালোক জানাই মা হয়নে বাৰু ঠিক আছে লাইক লাইক মানে কি এনেকৈ লাইক দিয়াটো নহয় ভিডিঅ'টো পিছে লাইক কৰিবা দেই লাইক কৰিব পাহৰি নাযাবা ভিডিঅ'টো লাইক কৰিবা লাইক মানে ইয়াত লাইকটো বেলেগ বুজাইছে লাইক মানে নিচিনা দৰে বুজাইছে ঠিক আছে লেম্প লেম্প মানে লেম্প আৰু হয়নে লেম্প চাকি এয়াৰ মানে হ'ল বতাহ উইক উইক মানে সপ্তাহ চাবা কিন্তু দেই কিছুমান শব্দ কিন্তু তোমালোকে মন দিব লাগিব ইয়াত ডাব্লিউ ই ই কে আছে উইক হয়নে বাৰু এইটোৱে কি বুজিছে সপ্তাহ বুজাইছে কিন্তু ডাব্লিউ ই একে যদি হয় তেখেত দুৰ্বল হৈ যাব গম পাইছা স্মলাৰ স্মলাৰ মানে সৰু চেপ আকাৰ বৌ ধনু বাট কিন্তু নাও এতিয়া হয়নে বিগাৰ বিগাৰ মানে বিগ ডাঙৰ হয়নে ঠিক আছে আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো সুন্দৰকৈ বুজি পাইছা ঠিক আছে গতিকে আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ কাইলৈ পুৱা সাত বজাৰ লগে লগে তোমালোকে এই পাঠৰ এই কবিতাটোৰ সকলো প্ৰশ্ন উত্তৰৰ ভিডিঅ' পাই যাবা ঠিক আছে তেতিয়ালৈকে এই কবিতাটো সুন্দৰকৈ পঢ়াম মুখস্থ কৰি লোৱা ঠিক আছে ধন্যবাদ